কবিতাৰ শিৰোনাম তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। কবি মনিন মনোজ ভূঞা। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল মোৰ দুচকুত সপোনৰ ছবিখন আঁকি থৈ। এতিয়া তেওঁৰ স্মৃতি সফুৰাত নিমখ নময়। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল মৌ মিঠা কথাবোৰ মোৰ কাণত গুজি থৈ। এতিয়া সুৰ হৈ বাজি থাকে অহৰহ মন গহনত। তেওঁ যাওঁ বুলি গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল মোৰ বুকুত আধৰুৱা প্ৰেমৰ সুবাস সিঁচি থৈ। এতিয়া সেই সুবাস মোৰ বুকুত বৰফ হৈ পৰি ৰৈছে নিৰলে। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল আধা অঁকা ছবিখন হৃদয়তে পেলাই থৈ। এতিয়া ছবিখনে মাজনিশা সাৰ পাই চিঞৰি চিঞৰি কান্দে পূৰ্ণতাৰ পৰশ বিচাৰি। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। তেওঁ যাওঁ বুলি গুচি গ'ল মৰমৰ সাকোডাল মোৰ প্ৰাণতে গঢ়ি থৈ। এতিয়া সাকোডাল ধৰক বৰক জৰা জীৰ্ণ। তথাপিও হেৰাই যাব নিদিওঁ, মৰমেৰে বান্ধি ৰাখিম জীৱন জুৰি। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল জীৱন ভৰা নদীত মৃত্যুৰ ডিঙা পাই। পোৱা নোপোৱাৰ অভিপ্ৰায় বুকুত সাৱটি সুন্দৰ দেশলৈ, য'ত বিচাৰি পোৱা যায় নিচুকনিৰ এচলু মন্ত্ৰত শান্তিৰ নিদ্ৰা। তেওঁ যাওঁ বুলি গুচি গ'ল। তেওঁ যাওঁ বুলিয়েই গুচি গ'ল মোৰ দুচকুত সপোনৰ ছবিখন আঁকি থৈ। এতিয়া তেওঁৰ স্মৃতি সফুৰাত নিমখ নময়। তেওঁ যাওঁ বুলি গুচি গ'ল।